ভাল নাই সকলোৰে। কালি ভিডিঅ'ৰ পিছৰ অংশখিনি আজি লৈ আহিছোঁ আপোনালোকলৈ। কালিতো কালি যিটো ডি আই ৱাই দিলোঁ কালিতো কমপ্লিট কৰিব নোৱাৰিলোঁ, আজি কমপ্লিট কৰি লৈ আহিছোঁ আপোনালোকলৈ। চাই কেনেকুৱাই জনাব, তেনেহ'লে জনাব মানে প্লিজ কমেণ্ট কৰিব, কমেণ্টতহে গম পাম আপোনালোকে ভাল পাইছে নে বেয়া পাইছে। আৰু লাইক কৰিবলৈ নাপাহৰিব প্লিজ, কাৰণ লাইক ভিউজ আহি আছে কিন্তু লাইক একেবাৰে কমি আছে। চাই কিন্তু লাইক নকৰে চাগে, প্লিজ এটা লাইক কৰি দিব, ঠিক আছে? চাই থাকক তেনেহ'লে বাকীখিনি। ভিডিঅ'টো অফ হৈ গ'ল মই গমেই নাপালোঁ। গ্ৰে কালাৰটো কৰিবৰ কাৰণে আপোনালোকে ব্লেক আৰু হোৱাইট কালাৰ দুটা মিক্স কৰি ল'ব, তেতিয়া গ্ৰে কালাৰটো হৈ যাব। এটা এইটো বনাই আছোঁ কমপ্লিট, তোমাক কোৱা নাই, এটা এইটো বনাই আছোঁ কমপ্লিট হোৱাগৈ নাই বাৰু, এইটো কমপ্লিট কৰি পেলাই দেখাম আপোনালোকক। কেনে পালে বাৰু ব্লগ পিছে জনাবলৈ নাপাহৰিব, ঠিক আছে? আজিলৈ ইমানেই, কালিলৈ লগ পাম এটা নতুন ব্লগেৰে। কেৱল ডি আই ৱাই নহয়, ৰেচিপিও আগবঢ়াম আপোনালোকলৈ। আপোনালোকে যদি এনেকৈ ছাপোৰ্ট কৰি যায় তেনেহ'লে মোৰো ভাল লাগিব, ঠিক আছে? তেনেহ'লে আজিলৈ আহোঁ।